Hello everyone. So welcome back to my YouTube channel Database Assam. So आज আমি ভিডিঅ'টোত AHSEC ফাইনেল ইয়াৰ এক্সাম আণ্ডাৰ আছাম হাই ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল বৰ্ড 2013 ৰ যিখন কুৱেশ্যন পেপাৰ হয় চ' মেথামেটিক্স চ' সেই কুৱেশ্যন পেপাৰৰ পৰা আমি কিছুমান ইম্পৰ্টেণ্ট প্ৰব্লেম হুইচ ইজ ৰিলেটেড টু ৰিলেশ্যন এণ্ড ফাংচন চ' ইণ্টিগ্ৰেল কেলকুলাছটো আমি প্ৰব্লেম চল্ভ কৰিম ঠিক আছে তোমালোকে ভিডিঅ'টো চাবা শেষলৈকে স্কিপ নকৰাকৈ যাতে তোমালোকৰ কনচেপ্টবোৰ মিছ নহয় আৰু দুজনমান ষ্টুডেণ্টে কমেণ্ট ছেকশ্যনত ৰিলেশ্যন ফাংচনৰ প্ৰব্লেম চল্ভ কৰিবলৈ কৈছিলে গতিকে মই ৰিলেশ্যন ফাংচনৰ প্ৰব্লেমৰ লগতে লৈ লৈছোঁ উইথ দ্য along with ইণ্টিগ্ৰেল কেলকুলাছ ঠিক আছে চ' ইণ্টিগ্ৰেল কেলকুলাছৰ যিখিনি প্ৰব্লেম আছে সেইখিনিৰ লগতে মই যিবোৰ ৰিলেশ্যন ফাংচনৰ প্ৰব্লেম হয় সেইবোৰো তোমালোকৰ বাবে লৈ লৈছোঁ ঠিক আছে চ' ফাৰ্ষ্ট যিটো কুৱেশ্যন হয় চ' হুইচ ইজ ৰিলেটেড টু ৰিলেশ্যন চ' ডেট ইণ্টাৰছেকশ্যন অফ টু ইকুইভেলেণ্ট ৰিলেশ্যন ইজ অলছ' ইকুইভেলেণ্ট ৰিলেশ্যন চ' এই যিটো কুৱেশ্যন হয় চ' এই কুৱেশ্যনটো আমি চল্ভ কৰিবৰ বাবে চ' ইকুইভেলেণ্ট ৰিলেশ্যন কি হয় আমি জানিব লাগিব তো ইকুইভেলেণ্ট ৰিলেশ্যন কি হয় তোমালোকে জানিব লাগিব চ' ইকুইভেলেণ্ট ৰিলেশ্যনৰ যিটো ডেফিনেশ্যন চ' এটা ৰিলেশ্যন ছাপ'জ আৰ হয় ইয়াক ইকুইভেলেণ্ট ৰিলেশ্যন বুলি আমি কেতিয়া ক'ম যেতিয়া ই তিনিটা প্ৰপাৰ্টি ছেটিছফাই কৰে তো ফাৰ্ষ্ট ওৱান ইজ তো ইট শুড বি ৰিফ্লেক্সিভ মিনছ এ বিলংছ টু আৰ হ'ব লাগিব চ' দুই নম্বৰতে তো ইট শুড বি ছেটিছফাই এইটো দিছ ইজ কল্ড ৰিফ্লেক্সিভ প্ৰপাৰ্টি তোমালোকে এইবোৰ পাইছা অলৰেডি পঢ়িছা মই এতিয়া নতুনকৈ এক্সপ্লেইন কৰাৰ দৰকাৰ নাই ষ্টিল মই অলপ ৰিকল কৰি লৈছোঁ যাতে তোমাৰ বস্তুবোৰ বুজাত সহায় হয় নেক্সট হৈছে চিমেট্ৰিক প্ৰপাৰ্টি ডেট মিনছ এ বি বিলংছ টু আৰ যদি হয় ইট ইমপ্লাইজ বি এ বিলংছ টু যদি আৰ হয় তো দেন ইট ইজ কল তো ৰিফ্লেক্সিভৰ পিছত এইটো হৈছে চিমেট্ৰিক প্ৰপাৰ্টি এণ্ড থাৰ্ড প্ৰপাৰ্টিটো কি হয় যে ইট শুড অলছ' ছেটিছফাই দ্য ট্ৰানজিটিভ প্ৰপাৰ্টি তো এলং উইথ দিছ টু প্ৰপাৰ্টিজ ট্ৰানজিটিভ প্ৰপাৰ্টিটো কি কৈছে যে এ বি বিলংছ টু আৰ এণ্ড বি চি বিলংছ টু যদি আৰ হয় দেন ইট ইমপ্লাইজ এইটো এই দুটা আৰত থকা এই দুটা এলিমেণ্ট আৰত থকা কথাটোৱে যদি এই কথাটো বুজায় যে এই কথাটো যদি ইমপ্লাই কৰে যে এ কমা চি অলছ' বিলংছ টু আৰ দেন দিছ ৰিলেশ্যন ইজ কল্ড ট্ৰানজিটিভ ঠিক আছে তেতিয়াহ'লে এই তিনিটা ৰিলেশ্যন ছেটিছফাই কৰিলে আমি ইকুইভেলেণ্ট ৰিলেশ্যন বুলি এতিয়া চোৱা আমাক প্ৰশ্নটো কি দি আছে যে ইণ্টাৰছেকশ্যন অফ টু ইকুইভেলেণ্ট ৰিলেশ্যন ইজ অলছ' এ ইকুইভেলেণ্ট ৰিলেশ্যন চ' ছাপ'জ দুটা আমাক কি দি আছে according to the question we have given two relation which is equivalent relation and we need to show their intersection is an equivalent relation too ঠিক আছে চ' আমাক দুটা ৰিলেশ্যন দি আছে লেট আমি কনচিডাৰ কৰি লওঁ দিয়া ডিৰেক্টলি দি দিয়া নাই আমি কনচিডাৰ কৰি লওঁ লেট পি বি এ ৰিলেশ্যন which is equivalent relation তো equivalent relation means তোমালোকে গম পাইছা equivalent হোৱাৰ লগে লগে চ' এই তিনিটা প্ৰপাৰ্টি ছেটিছফাই কৰিব নেক্সট দিয়া আছে চ' কিউ বি অলছ' এ ৰিলেশ্যন হুইচ ইজ ইকুইভেলেণ্ট ৰিলেশ্যন এতিয়া চ' উই নিড টু শ্ব' কৰিব লাগে কি আমি চ' পি ইণ্টাৰছেকশ্যন কিউ ইজ অলছ' equivalent relation so our aim is to show this relation is also equivalent relation এতিয়া equivalent relation show কৰিবৰ বাবে so আমি ফাৰ্ষ্ট ৰিফ্লেক্সিভিটিটো শ্ব' কৰিব লাগিব দেন আমি চিমেট্ৰিক যিটো প্ৰপাৰ্টি হয় শ্ব' কৰিব লাগিব দেন লাষ্টলি নট দ্য লিষ্ট তো লাষ্টলি আমি কি শ্ব' কৰিব লাগিব যে দিছ ৰিলেশ্যন অলছ' ডেট মিনছ পি ইণ্টাৰছেকশ্যন কিউ অলছ' ছেটিছফাই দ্য ট্ৰানজিটিভ প্ৰপাৰ্টি চ' ফাৰ্ষ্ট লেট আছ শ্ব' তো আমি ফাৰ্ষ্ট শ্ব' কৰোঁ দিছ ৰিলেশ্যন ইজ চ' লেট আছ শ্ব' চ' পি ইণ্টাৰছেকশ্যন কিউ ইজ আমি কি দেখাব ফাৰ্ষ্ট ৰিফ্লেক্সিভ দেখাব চ' ৰিফ্লেক্সিভ কেনেকৈ দেখাব পাৰিম তো তোমালোকে ভালকৈ মন কৰিবা ঠিক আছে এইখিনি মই ইৰেজ কৰি দিছোঁ তোমালোকে ভালকৈ নোট কৰিবা চ' ইউ কেন প'জ দ্য ভিডিঅ' অৰ ইউ কেন অলছ' টেক স্ক্ৰীনশ্বট ঠিক আছে ফাৰ্ষ্ট আমি ৰিফ্লেক্সিভ শ্ব' কৰিব লাগিব চ' ৰিফ্লেক্সিভ কেনেকৈ শ্ব' কৰিম এতিয়া চ' ৰিফ্লেক্সিভ পি ইণ্টাৰছেকশ্যন কিউ চ' ৰিফ্লেক্সিভ হোৱা কথাটো আমি কেনেকৈ শ্ব' কৰিম চ' বাই কনচিডাৰিং পি এণ্ড কিউ এজ ৰিফ্লেক্সিভ ডেট মিনছ পি আৰু কিউ যে ৰিফ্লেক্স ইকুইভেলেণ্ট ৰিলেশ্যন হয় চ' সেই কথাটোৰ পৰা আমি পি ইণ্টাৰছেকশ্যন কিউটোক আমি কি দেখাব পাৰিম ইউ কেন শ্ব' দিছ ৰিলেশ্যন ডেট মিনছ পি ইণ্টাৰছেকশ্যন কিউ ইজ অলছ' এন ইকুইভেলেণ্ট ৰিলেশ্যন দেখাব পাৰিম চ' কেনেকৈ দেখাব পাৰিম চ' ভালকৈ মন কৰা চ' লেট তাৰ বাবে আমি ধৰি লওঁ লেট এছ ইকুৱেল টু পি ইণ্টাৰছেকশ্যন কিউ বুলি ধৰিব ঠিক আছে এতিয়া চোৱা লেট
আমি যিকোনো এটা এলিমেণ্ট S belongs to S বুলি বিলং কৰা বুলি পেলাই ধৰি লৈছোঁ। S belongs to S যদি হয়, that means S equal to কি? S is nothing but P intersection Q, right? এতিয়া S to X belongs to S বুলি কোৱাৰ লগে লগে তো X টো ক'ত আছে exactly? তো P intersection Q আছে। আৰু ইণ্টাৰছেকশ্যনত থকা মানে this imply what? তো this imply what? Actually this imply what? X belongs to P and X belongs to ইণ্টাৰছেকশ্যনৰ কথাটো আহিলে N লিখোঁ আমি। So X belongs to Q. That means এই দুইটা ছেটৰে কমন এলিমেণ্ট X টো হয়। এতিয়া চোৱা since P and Q are equivalent relation তোমালোকে ধুনীয়াকৈ লিখিব লাগিব পৰীক্ষাত এনে are equivalent relation so ইয়াৰ পৰা আমি কি কনক্লুজন দিব পাৰোঁ? ইকুইভেলেণ্ট ৰিলেশ্যন হোৱাৰ লগে লগে P আৰু Q ইকুইভেলেণ্ট ৰিলেশ্যন হোৱাৰ লগে লগে P এ কি প্ৰপাৰ্টি ছেটিছফাই কৰে? ৰিফ্লেক্সিভ প্ৰপাৰ্টি ছেটিছফাই কৰে ৰাইট? আৰু Q এও কি প্ৰপাৰ্টি ছেটিছফাই কৰে? ৰিফ্লেক্সিভ প্ৰপাৰ্টি ছেটিছফাই কৰে। So গতিকে ইয়াৰ পৰা আমি কি লিখিব পাৰোঁ? Since X belongs to P, so it implies what? It implies small x belongs to P. ঠিক আছে? So A belongs to আমি কি লিখিছিলোঁ? P বুলি লিখিছিলোঁ। So ৰিফ্লেক্সিভ প্ৰপাৰ্টি ছেটিছফাই কৰা মানে অৰিজিনেলি মই অলপ আগতে যিটো এক্সাম্পল দিছিলোঁ, যিটো ডেফিনেশ্যন দিছিলোঁ, ইকুইভেলেণ্ট ৰিলেশ্যনৰ তাত মই A বুলি লিখিছোঁ। ইয়াতে এলিমেণ্টটো X লৈছোঁ, গতিকে X belongs to P and এতিয়া চোৱা X belongs to Q. Q is also an equivalent relation. তো ইকুইভেলেণ্ট ৰিলেশ্যন হোৱা মানে ই ৰিফ্লেক্সিভ প্ৰপাৰ্টি ছেটিছফাই কৰিব। চ' ইয়াৰ পৰা আমি কি লিখিব পাৰিম? X also belongs to Q. এতিয়া চোৱা X belongs to P and X belongs to Q. চ' ইয়াৰ পৰা ইমপ্লাই কৰিব পাৰিম X, X belongs to N আছে। চ' চিম্পলি ইয়াত দেখিব পাৰিম P intersection Q. That means X, X belongs to P intersection Q. That means X এটা যিকোনো এটা যদি এলিমেণ্ট S ত লওঁ তেনেহ'লে X belongs to আমি ক'ত পাওঁ? P intersection Q ত পাওঁ। ঠিক আছে? X, X belongs to P intersection Q ত পোৱা মানে so it implies what? P intersection Q satisfies reflexive property. So reflexive property. That means এই যিটো ৰিলেশ্যন হয় P intersection Q ৰিফ্লেক্সিভ টু ফাৰ্ষ্ট হয়। ঠিক আছে? তো ফাৰ্ষ্ট ৰিফ্লেক্সিভ হয় বুলি আমি শ্ব' কৰিলোঁ। চ' নেক্সট উই আৰ গয়িং টু শ্ব' হোৱাট? ৰিফ্লেক্সিভৰ পাছত আমি কি দেখাব লাগে? তো আমি শ্ব' কৰিব লাগে নেক্সট উই নিড টু শ্ব' it is what? Next target is to show. So P intersection Q to show next what? P intersection Q is next আমি symmetric দেখাব লাগিব। ঠিক আছে? Symmetric কেনেকৈ দেখাম এতিয়া তোমালোকে ভালকৈ নোট কৰিবা। So how we can show it is symmetric. That means exactly আমি show কৰিব লাগিব কি? To show P intersection Q is symmetric. That means so বস্তুবোৰ conceptually strong বনিবলৈ try কৰিবা। So that means বুজিবলৈ ট্ৰাই কৰিবা। So that means আমি শ্ব' কৰিব লাগে XY belongs to P intersection Q implies YX belongs to P intersection Q. So এই বস্তুটোৱে শ্ব' কৰিব লাগে। P intersection Q is symmetric শ্ব' কৰা means তো it means what? XY belongs to P intersection Q implies YX belongs to P intersection Q. So এই বস্তুটো শ্ব' কৰা। So কেনেকৈ শ্ব' কৰিম? So আমি কেনেকৈ শ্ব' কৰিম? Under the circumstances that তো কেনেকৈ আমি শ্ব' কৰিম যে আমি P আৰু Q যে ইকুইভেলেণ্ট ৰিলেশ্যন হয় চ' সেই কণ্ডিশ্যনটো লৈ পেলাই আমি আগবাঢ়িম টু শ্ব' কি শ্ব' কৰিবলৈ চ' P intersection Q is symmetric. চ' কেনেকৈ শ্ব' কৰিম চোৱা। চ' লেট আমি তাৰ বাবে এটা এলিমেণ্ট XY belongs to P intersection Q লৈ লৈছোঁ। এতিয়া ইণ্টাৰছেকশ্যনত থকা মানে তো তোমালোকে কি বুজা? চ' ইণ্টাৰছেকশ্যনত থকা মানে XY belongs to P and XY belongs to আমি কি লিখোঁ? Q লিখোঁ। এতিয়া চোৱা since P and Q are equivalent relation, since P is equivalent relation, so by একেটা স্টেটমেণ্টে আমি লিখি যাম বাৰে বাৰে equivalent relation। ঠিক আছে? so P এ কি satisfy কৰে? P এ symmetric property satisfy কৰে। so symmetric property satisfy কৰে। so property satisfy কৰে। আৰু লগতে যিহেতু Q again equivalent relation, so Q is again equivalent relation, right? So Q also satisfy the symmetric property. So এই কথাটোৰ পৰা ইয়াত since লিখি দিব লাগিব যে since P and Q are কি হয়? equivalent relation. So equivalent relation.
So they satisfy, they means P and Q, they satisfy symmetric property, symmetric property. So symmetric property to কি আছিলে যে A B belongs to যদি suppose P এটা equivalent relation তো ই symmetric গতিকে ই কি satisfy কৰিব, it satisfy the equivalent symmetric property, সেটা semi symmetric property কি কৈ আছে যে A B belongs to if this element A B belongs to the relation P, then it implies কি what, it implies so B A also belongs to P হয়, ঠিক আছে। so ইয়াৰ পৰা ডিৰেক্টলি আমি এক্স ৱাই বিলংছ টু পি পৰা আমি ইয়াত কি লিখিব পাৰোঁ ডিৰেক্টলি, চ' ৱাই এক্স বিলংছ টু পি লিখিব পাৰোঁ এণ্ড ৱাই এক্স বিলংছ টু আমি কি লিখি দিব পাৰোঁ, চ' কিউ লিখিব পাৰোঁ। চ' কিহৰ কাৰণে লিখিছোঁ, চিন্স পি এণ্ড কিউ আৰ being in equivalent relation they satisfy symmetric property, so yx belongs to p, so xy belongs to p implies yx belongs to q, and xy belongs to q implies so yx belongs to q. So ইয়াৰ পৰা আমি কি কনক্লুজন দিব পাৰোঁ, so yx belongs to since n আছে গতিকে ইয়াতে belongs to p intersection আমি q লিখি দিব পাৰোঁ, ঠিক আছে। গতিকে আমি ইয়াৰ পৰা কি কনক্লুজন দিব পাৰোঁ, so this relation p intersection কি, so the relation P intersection Q is also কি হয়, so also symmetric হয়, symmetric. Last we want to show it is transitive, so transitive show কৰিলে we are done, ঠিক আছে। transitive টো আমি কেনেকৈ show কৰিব পাৰোঁ, transitive টো similar way show কৰিম, so by considering P and Q are equivalent relations, so we are going to show the P and Q is transitive, transitive. so কেনেকৈ show কৰিম চোৱা, so let আমি consider কৰো দুটা element xy belongs to P intersection Q and কি লওঁ, so and we consider yz xy belongs to P intersection Q and yz belongs to, so yz belongs to কি লওঁ আমি P intersection Q, and our target is to show, and to show কি কৰিব লগা আছে, আমি কি show কৰিব লাগে, তো xz belongs to আমি কি দেখাব লাগে P intersection Q দেখাব লাগে। এতিয়া কেনেকৈ show কৰিম এইটো চোৱাটো লাগে, এতিয়া চোৱা xy belongs to P intersection Q, so it means what, so it means what, the xy belongs to P and xy belongs to Q, ঠিক আছে, and yz belongs to, so n চোৱা n এটা চোৱা n yz belongs to P intersection Q means yz belongs to P and yz belongs to কি হয় Q হয়। এতিয়া চোৱা xy belongs to, ভালকে মন কৰিবা xy belongs to P and yz belongs to P, so এইটোৱে কি ইমপ্লাই কৰে, কাৰণ P since P ইয়াত লিখিবা যে since P is transitive, কাৰণ P being a কি হয়, so P being a equivalent relation it also satisfy the transitive property, গতিকে since P is transitive, so xy belongs to P and yz belongs to P implies কি ইমপ্লাই কৰিব, so xz belongs to ক'ত থাকিব, xz belongs to P থাকিব, ঠিক আছে। again Q being a equivalent relation and since Q satisfies transitive property, so from here what you can conclude, say xy belongs to Q and so yz belongs to Q implies xz belongs to Q, গতিকে চোৱা আমি xz টো ক'ত পাইছোঁ, xz belongs to P ত পাইছোঁ and again xz belongs to আমি ক'ত পাইছোঁ Q ত পাইছোঁ, গতিকে যিহেতু xz এলিমেণ্টটো P আৰু Qৰ কমন এলিমেণ্ট, দুইটা ছেটৰ কমন এলিমেণ্ট, তো ইয়াৰ পৰা কি কনক্লুজন দিব পাৰোঁ, xz belongs to so P intersection Q বুলি ক'ব পাৰোঁ। so আমি দুটা এলিমেণ্ট লৈছিলোঁ xy which is belongs to P intersection Q, yz which is belongs to P intersection Q, আৰু লগতে আমি পালোগৈ কি xz belongs to P intersection Q পালোগৈ, গতিকে আমি ইয়াৰ পৰা কি কনক্লুজন দিব পাৰোঁ, so P intersection Q is also transitive, it satisfies the transitive property,
So যিহেতু তিনিটা প্ৰপাৰ্টি satisfy কৰে, so from here we can conclude. So what we can conclude from here, since P intersection Q is reflexive, symmetric, and transitive, therefore P intersection Q is an equivalent relation. বুজি পাইছা? I hope যে যেহেতু P intersection Q এ reflexive, symmetric, and transitive গোটেইকেইটা property satisfy কৰে, so this is also an equivalent relation. So এতিয়া আমি integral calculusৰ আমি প্ৰব্লেমবোৰলৈ যাওঁ 2013ত খোধা. So these problems are really very important for your upcoming examination. So ভালকৈ তোমালোকে চাব লাগিব. So এটা কুৱেশ্যন আহিছিলে প্ৰপাৰ্টিজ অফ ইণ্টিগ্ৰেলৰ লগত জড়িত. So 2013ৰ যিটো ইণ্টিগ্ৰেল কেলকুলাছ ছেকশ্যন আছিলে, so ইণ্টিগ্ৰেল কেলকুলাছৰ ৰিলেটেড যিবোৰ প্ৰব্লেম, ডেট মিনছ কেলকুলাছৰ ৰিলেটেড যিবোৰ প্ৰব্লেম আছিলে, তাৰে এটা পাৰ্ট হৈছে কেলকুলাছৰ হৈছে ইণ্টিগ্ৰেল কেলকুলাছ. চ' তাৰে ইণ্টিগ্ৰেল কেলকুলাছৰ পৰ্শ্যনটোৰ যি কুৱেশ্যন আহিছিলে মই তোমালোকক তাৰ চলিউশ্যনবিলাক প্ৰভাইড কৰি দিছোঁ. চ' অলৰেডি এটা ভিডিঅ'ত এটা প্ৰব্লেম আপলোড কৰিছোঁ. নেক্সট এতিয়া আজি এই ভিডিঅ'টোত বাকীকেইটা ৰিমেইনিং প্ৰব্লেম আমি চল্ভ কৰিছোঁ. ইণ্টিগ্ৰেশ্যন আপাৰ লিমিট π/3, লোৱাৰ লিমিট π/6. চ' dx ডিভাইডেড বাই এই প্ৰব্লেমটো চল্ভ কৰিব দিছিলে 1 প্লাছ চ' স্কোৱাৰ ৰুট অফ 10x. চ' এইটো কেনেকৈ চল্ভ কৰি চোৱা, এটা প্ৰপাৰ্টি আছে. চ' সেই প্ৰপাৰ্টিটো হৈছে ইণ্টিগ্ৰেশ্যনৰ প্ৰপাৰ্টি অফ ডেফিনেট ইণ্টিগ্ৰেলৰ প্ৰপাৰ্টি অফ, চ' ডেফিনেট ইণ্টিগ্ৰেলৰ প্ৰপাৰ্টি হয়, ঠিক আছে. দেট মিনছ ডেফিনেট ইণ্টিগ্ৰেলৰ প্ৰপাৰ্টি হয়. চ' সেই প্ৰপাৰ্টিটো হয় কি, ইণ্টিগ্ৰেশ্যন a to b, চ' f of x dx ইকুৱেল টু কি হয়, চ' ইণ্টিগ্ৰেশ্যন a to b a প্লাছ b মাইনাছ x ইনটু dx হয়. চ' এই প্ৰপাৰ্টিটো যদি ইউজ কৰোঁ, চ' ইয়াত আমি ইউজ কৰি পেলাই আমি কেনেকৈ লিখিব পাৰোঁ, কেনেকৈ আমি প্ৰব্লেমটো চল্ভ কৰিব পাৰোঁ এই ইণ্টিগ্ৰেশ্যনটো, ত' তোমালোকে ভালকৈ মন কৰা. চ' লেট আমি i ইকুৱেল টু কনচিডাৰ কৰোঁ π/6 to π/3 dx equal to 1 plus square root of 10x. So it can be also written as in this way. কেনেকৈ লিখিব পাৰোঁ, so integration π/6 to π/3. So dx divided by, so 1 plus 10x to কি লিখিব পাৰোঁ কেনেকৈ, so sin x divided by cos x, square root of sin x divided by cos x বুলি লিখিব পাৰোঁ, ডেফিনেটলি পাৰোঁ. So ইয়াৰ পৰা তোমালোকে কিমান পাবা, so I equal to, this imply what, I equal to π/6 to π/3. So ওপৰত হ'ব square root of cos x into dx divided by total of square root of cos x plus square root of sin x. So put it as equation number 1. ঠিক আছে, তো ইয়াক equation number 1 দিয়া. Now we are going to utilize the property which is written on the board. So এই প্ৰপাৰ্টিটো মই যিটো লিখি থৈছোঁ এই বৰ্ডখনত, চ' এই প্ৰপাৰ্টিটো ইউজ কৰিম এতিয়া. চ' প্ৰপাৰ্টিজ অফ দিছ ডেফিনেট ইণ্টিগ্ৰেল, ঠিক আছে, ডেফিনেট ইণ্টিগ্ৰেলৰ এই প্ৰপাৰ্টিটো ইউজ কৰিম. চ' নাও ইউজিং the property of definite integral, that is কোনটো property, integration a to b, so f of x dx equal to কি হয়, so integration a to b f of a plus b minus x into dx. so এই propertyটো যদি ইউজ কৰা, so ইয়াৰ পৰা তোমালোকে কিমান পাবা, I equal to, so 1 পৰা কি আহিব তোমালোকে I equal to পাবা, so π/6 to π/3. so cos x ৰ জেগাত আমি কি লিখিম, a plus b minus x লিখোঁ. চ' ইয়াতে a কিমান আছে π/6, b কি আছে π/3. চ' π/6 plus π/3 minus x পাবা into dx. চ' divided by, তো cos again লিখিম π/6 plus π/3 minus x. চ' plus square root of sin π/6 plus π/3 minus x লিখিম. এতিয়া চোৱা অলপ চিম্প্লিফাই কৰিলে
এইটো চোৱা পাই বাই 6 প্লাছ চ' পাই বাই 3 কৰিলে তোমালোকে পাই বাই 2 পাবা তোমালোকে কেলকুলেশ্যন কৰি চাবা এই ভেলুটোৱে পাবা চ' লোৱাৰ লিমিট পাই বাই 6 চ' আপাৰ লিমিট পাই বাই 3 চ' কছ পাই বাই 2 মাইনাছ এক্স বুলি কোৱাৰ লগে লগে কিমান পাবা চাইন এক্স পাবা ইনটু ডি এক্স AHSEC ৰুল তোমালোকে জানা মই শিকাব নালাগে নতুনকে এগেইন কছ পাই বাই 6 প্লাছ পাই বাই 3 মাইনাছ এক্স ডেট মিনছ কছ পাই বাই 2 মাইনাছ এক্স পাবা তোমালোকে চাইন এক্স স্কোৱাৰ ৰুট অফ চাইন এক্স প্লাছ স্কোৱাৰ ৰুট অফ চাইন পাই বাই 3 মাইনাছ পাই বাই 3 পাই বাই 6 প্লাছ পাই বাই 3 মাইনাছ এক্স মিনছ পাই বাই 2 মাইনাছ এক্স ডেট মিনছ তোমালোকে কিমান পাবা কছ এক্স পাবা চ' আই ইকুৱেল টু তোমালোকে কিমান পালা এই ভেলুটো পালা পুট ইট ইকুৱেশ্যন নম্বৰ 2 এতিয়া চ' ইকুৱেশ্যন নম্বৰ 1 আৰু ইকুৱেশ্যন নম্বৰ 2 যদি এড কৰি দিয়া চ' ইয়াৰ পৰা তোমালোকে কিমান পাবা চোৱা ultimately we are going to achieve our required answer ঠিক আছে so adding 1 plus 2 we get so twice I equal to integration pi by 6 to pi by 3 আসলে এতিয়া so দুইটা এড কৰিলে so 1 or numerator root over cos x আছে 2 কি আছে square root of sin x আছে এতিয়া চোৱা নিউমাৰেটৰ এতিয়া চোৱা ডিনমিনেটৰ টাৰ্মকেইটা একেই গতিকে এড কৰি দিলে তোমালোকে কিমান পাবা স্কোৱাৰ ৰুট অফ চাইন এক্স প্লাছ স্কোৱাৰ ৰুট অফ কছ এক্স আৰু ডিনমিনেটৰটো ছেইম আছে চ' স্কোৱাৰ ৰুট অফ চাইন এক্স চ' প্লাছ স্কোৱাৰ ৰুট অফ কছ এক্স ইনটু ডি এক্স চ' এতিয়া এই দুটা টাৰ্ম কেঞ্চেল হৈ গ'ল এতিয়া চোৱা থাকিব কি ইণ্টিগ্ৰেশ্যন পাই বাই 6 টু পাই বাই 3 ইনটু ডি এক্স চ' ইণ্টিগ্ৰেশ্যন কৰিলে এক্স হ'ব চ' ইণ্টিগ্ৰেশ্যন অফ ডি এক্স চ' আপাৰ লিমিট পাই বাই 3 লোৱাৰ লিমিট পাই বাই 6 চ' পাই বাই 3 মাইনাছ পাই বাই 6 কিমান হ'ব তো এলচিএম তোমালোকে চোৱা 6 হ'ব তো 2 পাই মাইনাছ পাই ডেট ইজ তোমালোকে পাবা পাই বাই 6 লাগে আমাক আই লাগে অনলি চ' উই ৰিকুৱাৰ্ড আই অনলি চ' আই 2i ইকুৱেল টু কিমান পাইছা তোমালোকে পাই বাই 6 আৰু পাই ইয়াৰ পৰা তোমালোকে 2i ইকুৱেল টু তোমালোকে কিমান পাইছা পাই বাই 6 তো ইয়াৰ পৰা তোমালোকে আই যদি উলিওৱা তো পাই বাই 12 হ'ব চ' দেয়াৰ ফ'ৰ যিটো ইণ্টিগ্ৰেশ্যন দিয়া আছিলে আমি পাই বাই 6 to পাই বাই 3 dx ইকুৱেল dx ডিভাইডেড বাই 1 প্লাছ স্কোৱাৰ ৰুট অফ 10x কাৰণ আই ভেলুটোতো অৰিজিনেলি এইটোৱে আছিলে তো ইজ ইকুৱেল টু পাই বাই আমি 12 পাই গ'লোঁ চ' দিছ ইজ দ্য ৰিকুৱাৰ্ড answer for this given integral so in this way we can solve this problem okay so next এটা problem লৈ লওঁ ডেফিনেট ইণ্টিগ্ৰেলৰ চ' যিমানকেইটা পচিবল হয় আমি এটা ভিডিঅ'ত তো আমি কৰিবলৈ চেষ্টা কৰিম আৰু তোমালোকে নিজেও ট্ৰাই কৰিবা তো অলপ প্ৰেক্টিচ লাগিব প্ৰেক্টিচবোৰ হ'লেহে তোমালোকে প্ৰব্লেমবোৰ উইদিন এ শ্বৰ্ট টাইম তোমালোকে চল্ভ কৰিব পাৰিবা চ' নেক্সট কুৱেশ্যনটো হৈছে চ' 3 নম্বৰ এটা কুৱেশ্যন লৈ লওঁ চ' ইণ্টিগ্ৰেশ্যন 1 to 2 দিয়া আছে ডি এক্স চ' দিছ ইজ অলছ' এ ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট প্ৰব্লেম অফ চ' ডেফিনেট ইণ্টিগ্ৰেল এক্স টু দি পাৱাৰ 4 প্লাছ 1 চ' চোৱা এনেকুৱা টাইপৰ প্ৰব্লেমবিলাক যদি দিয়া থাকে তোমালোকে ডিৰেক্টলি ইয়াৰ কাৰণে কোনো ধৰণৰ ফৰ্মুলা নাথাকে তো চল্ভ কৰিবৰ বাবে এটা পাৰ্টিকুলাৰ ট্ৰিক আছে সেই ট্ৰিকটো শিকাই দিছোঁ চ' হাউ ইউ কেন চল্ভ দিছ প্ৰব্লেম তোমালোকে ভালকৈ মন কৰা ইয়াত কি কৰিবা এনেকুৱা ধৰণৰ প্ৰব্লেম দিয়া থাকিলে সদায় চ' ব্ৰেকেটৰ ভিতৰত যিটো এক্সপ্ৰেশ্যন দিয়া থাকে সেই এক্সপ্ৰেশ্যনটো যিটো হায়েষ্ট পাৱাৰ থাকে এক্সৰ হায়েষ্ট পাৱাৰটো সেই হায়েষ্ট পাৱাৰটো কমন লৈ ল'বা চ' কমন ল'লে কি পাবা চোৱা ইয়াতে যদি কমন লোৱা তোমালোকে 1 to 2 চ' ডি এক্স চ' এক্স টু দি পাৱাৰ 4টো কমন ল'লে বাহিৰত এক্স আছে এক্সৰ লগত পূৰণ হৈ এক্স টু দি পাৱাৰ 5 হ'ব 1 প্লাছ কি হৈ যাব এক্স টু দি পাৱাৰ -4 হ'ব ঠিক আছে এতিয়া কি কৰিবা চ' দেন আমি ছাবষ্টিটিউশ্যন ইউজ কৰিম লেট আমি ধৰি ল'ম চ' 1 প্লাছ এক্স টু দি পাৱাৰ -4 ইকুৱেল টু আমি টি ধৰি ল'ম এতিয়া চোৱা এই ক্ষেত্ৰত যদি উইথ ৰেচপেক্ট টু তোমালোকে টি ডিফাৰেঞ্চিয়েট কৰা বহুত ছাইডত তোমালোকে কিমান পাবা -4 এক্স টু দি পাৱাৰ -5 ডি এক্স ইকুৱেল টু ডি টি পাবা ডেট মিনছ হোৱাট ইউ উইল হেভ চ' 1 বাই এক্স টু দি পাৱাৰ 5 ইনটু ডি এক্স চ' ডি টি ডিভাইডেড বাই তোমালোকে 4 পাবা চ' মাইনাছ ডি টি বাই 4 পাবা এতিয়া চ' 1 ডি এক্স ডিভাইডেড বাই এক্স টু দি পাৱাৰ 5টো ডিৰেক্টলি আমি ছাবষ্টিটিউট কৰি দিব পাৰিম মাইনাছ ডি টি ডিভাইডেড বাই 4 আৰু 1 প্লাছ এক্স টু দি পাৱাৰ 4টোক আমি কেনেকৈ ছাবষ্টিটিউট কৰিম কিহেদি ছাবষ্টিটিউট কৰিম টি ডি ছাবষ্টিটিউট কৰিম কাৰণ আমি উই হেভ ইজিউম 1 প্লাছ এক্স টু দি পাৱাৰ -4 ইকুৱেল টু টি বুলি ইজিউম কৰিছোঁ ৰাইট চ' ইয়াৰ পৰা তোমালোকে কিমান পাবা ভালকৈ মন কৰা চ' ইয়াৰ পাছত আমি লিমিটটো চেঞ্জ কৰিব লাগিব ৰাইট চ' লিমিটটো চেঞ্জ কৰি লওঁ চ' ৱেন কাৰণ আমি ছাবষ্টিটিউট কৰিছোঁ বেলেগ এটা পেৰামিটাৰ লৈ চেঞ্জ কৰিব বিচাৰিছোঁ কাৰণ আমাৰ চোৱা ইনিচিয়েলি লিমিটটো ইন টাৰ্মছ অফ এক্স আছে আমি ট্ৰান্সফৰ্ম কৰিছোঁ চ' উইথ দ্য হেল্প অফ ছাবষ্টিটিউশ্যন টি পেৰামিটাৰলৈ আমি এই ইণ্ডিকেশ্যনটো ট্ৰান্সফৰ্ম কৰিব বিচাৰিছোঁ গতিকে এক্সটোক টি লৈ যাব লাগিব চ' ৱেন এক্স ইকুৱেল টু 1
So value of t will be equal to 2. And when x equal to, so 2, so value of t will be তোমালোকে চাবা calculate কৰি চাবা, it will be 17 by 16 হ'ব ঠিক আছে। So now substituting these values in this integral, so what you will have this value integration of value to ক'ৰ ক'লে যাব 1 হ'লে কি হয় 2 হ'ব t value, t from 2 to কিমান হ'ব 17 by 16 and dx a value to কিমান হ'ব integration a dx by x to the power 5 value to হ'ব minus dt by 4, so minus 1 by 4 বাহিৰত ৰাখি দিছো dt divided by t হ'ব। এতিয়া so এইটো এটা simple integration হৈ গ'ল, তো dt divided by t that means log t আহিব, so minus 1 by 4, so log t হ'ব, so lower limit 2 upper limit 17 by 16 আছিলে right 16। এতিয়া এই ভ্যালু কেইটা পুট কৰি দিলে লোৱাৰ লিমিট আপাৰ লিমিটৰ ভ্যালু পুট কৰি দিলে কিমান পাবা আপাৰ লিমিট হৈছে log 17 by 16, লোৱাৰ লিমিট হৈছে log 2 ঠিক আছে। সো অলপ ফাৰ্দাৰ সিম্পলিফাই কৰি দিওঁ, সো কি পোৱা চোৱা তোমালোকে, সো minus 1 by 4, so log a minus log b টাইপৰ হৈছে গতিকে so by using this property log a by b equal to log a minus log b, so এই property যদি ইউজ কৰা, so you will have log 17 by 16 divided by 2, ইয়াৰ পৰা তোমালোকে কিমান পাবা minus 1 by 4, so log 17 by 32, so minus 2 যদি পূৰণ কৰি দিয়া তো এই log 2 কি হৈ যাব a by b to b by a হৈ যাব, so 1 by 4, so log 32 by 17 হৈ যাব। This is the required answer. So in this way we can solve this kind of problem. So I hope তোমালোকে বুজি পাইছা, যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা। So that's all about for today. So next video আৰু কেইটামান আমি problem solve কৰিম।